আজি লৈ আহিছোঁ অতি সহজভাৱে বনোৱা এটা মিঠাই ৰেচিপি। ঘৰলৈ আলহী আহিলে তৎক্ষণাত বনাই দিব পাৰিব। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া প্ৰথমে আধা কাপ কাজু লৈছোঁ আৰু 2টা ইলাচি লৈছোঁ। কাজুখিনি মই ফ্ৰিজত থৈ লৈছিলোঁ। ফ্ৰিজত থৈ দিলে কাজুখিনি টান হৈ থাকে আৰু মিক্সিত পিচিলে খুব ধুনীয়াকৈ মিহি হয়। কাজুখিনি মিক্সিত পিচি ল'লোঁ। এতিয়া ইয়াত দিছোঁ আধা কাপ শুকান নাৰিকলৰ গুড়ি আৰু আধা কাপ চেনি। এইখিনিও এতিয়া একেলগে পিচি ল'ম। এইখিনি পিচি ল'লোঁ আৰু এয়া বাউল এটালৈ উলিয়াই লৈছোঁ। এতিয়া ইয়াত ফুড কালাৰ ব্যৱহাৰ কৰিম। ইয়াত গ্ৰীণ কালাৰ ফুড কালাৰ লৈছোঁ। কালাৰখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। কালাৰখিনি ভালদৰে মিক্স কৰি ল'লোঁ। আৰু এতিয়া ডাঙৰ বাউল এটা লৈ লৈছোঁ আৰু ইয়াত 1 বাটি শুকান নাৰিকলৰ গুড়ি দিছোঁ আৰু আধা বাটি চেনি দিছোঁ। চেনিখিনি মই পিচি লৈছিলোঁ মিক্সিত। আৰু ইয়াত দিছোঁ আধা বাটি পাউডাৰ গাখীৰ। আটাইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। এতিয়া মিশ্ৰণখিনি আটাইখিনি ভালদৰে মিক্স কৰি আছোঁ। এই মিঠাইবিধ খাবলৈ বহুত টেষ্টি হয়। আপোনালোকেও এবাৰ বনাই খাই চাব। খাই সঁচাকৈ বহুত ভাল পাব। আটাইখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া ইয়াত মই গাখীৰ লৈছোঁ আৰু অলপকৈ গাখীৰ দি এতিয়া এটা ডো বনাই ল'ম। গাখীৰখিনি একেবাৰতে দি নিদিব, নহ'লে বেছি ঢিলাও হৈ যাব পাৰে। এতিয়া দেখিছে মই অলপকৈ গাখীৰ দি মিক্স কৰি আছোঁ। এতিয়া দেখিছে এইখিনি বনাই লোৱা হৈ গ'ল। এতিয়া ইয়াত সৰু সৰুকৈ ভাগ কৰি ল'ম। ইয়াত দেখিছে ডোটো বেছি ঢিলাও হোৱা নাই, বেছি টানো হোৱা নাই। এইটো হিচাপতে বনাই ল'লেই হ'ল। এতিয়া ইয়াৰ পৰা মই লাডু কৰি ল'ম। এয়া 7টা বল তৈয়াৰ কৰি ল'লোঁ। এতিয়া যিখিনি গ্ৰীণ কালাৰ মিশ্ৰণ তৈয়াৰ কৰি থৈছিলোঁ তাত অলপমান কেশৰ দি লৈছোঁ। কেশৰ মই গাখীৰত তিয়াই ৰাখিছিলোঁ। এই কেশৰ দি পেলাই এতিয়া অলপকৈ মিক্স কৰি ইয়াৰো লাডু কৰি ল'ম। হোৱাইট কালাৰ বল হৈছিলে 7টা। এতিয়া এই গ্ৰীণ কালাৰো 7টা বলেই বনাই ল'ম। প্ৰথমে এতিয়া হোৱাইট কালাৰ বলটো লৈ লৈছোঁ আৰু হাতৰ তলুৱাত এইদৰে চেপেটা কৰি লৈছোঁ। আৰু এতিয়া ইয়াৰ মাজত গ্ৰীণ কালাৰ বলটো ভৰাই এটা লাডু কৰি ল'ম। প্ৰথমে গোল কৰি লৈ এতিয়া আকৌ হাতৰ তলুৱাত লৈ এইদৰে চেপেটা কৰি ল'ব লাগিব। আৰু এনেদৰে গোটেই মিঠাইখিনি বনাই ল'ম। এইদৰে প্লেটখনত ঘূৰাই ছাইডকেইটা সমান কৰি ল'ব লাগিব। গোটেই মিঠাইকেইটা বনাই লোৱা হৈ গ'ল। প্ৰথম মিঠাইটো লৈছোঁ আৰু চিলভাৰ ৱৰ্ক দি এনেদৰে মেৰিয়াই লৈছোঁ। আৰু এইদৰে মিঠাইৰ ওপৰত এনেকৈ ডেক'ৰেশ্যন কৰিলে মিঠাইটো দেখিবলৈ ধুনীয়া হয় আৰু একদম কিনা হোটেলৰ মিঠাইৰ দৰে লাগে। গোটেই মিঠাইখিনি পেপাৰখিনি লগাই ল'লোঁ। এতিয়া ইয়াৰ মাজতে দুফাল কৰি ল'ম আৰু এনেকৈ গোটেই মিঠাইখিনি দুভাগ কৰি ল'ম। আজিৰ এই মিঠাই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল
লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।